মই আৰম্ভণিতে আপোনালোকৰ চেনেলৰ জৰিয়তে সদৌ অসমবাসী ৰাইজলৈ 574 সংখ্যক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু এই আপাহতে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ অসমৰ এক অন্যতম ধৰ্মীয় অনুষ্ঠান মহাপুৰুষীয়া ধৰ্মানুষ্ঠানী সভা শ্ৰী শ্ৰী শংকৰদেৱ মন্দিৰ শুৱালকুছিয়ে এইবেলি 574 সংখ্যক গুৰুজয়ন্তী মহোৎসৱ যোৱাকালিৰে পৰা আৰম্ভ কৰিছোঁ। আমাৰ যোৱাকালি নৱমীৰ দিন আছিলে। যোৱাকালি ৰাতিপুৱাৰ ভাগত আমাৰ স্মৃতিগ্ৰন্থ শ্ৰীমন্ত শংকৰ প্ৰকাশ উন্মোচন হৈ গৈছে আৰু আজি ৰাতিপুৱা আমাৰ গুৰুদশমীৰ দিনাখন, যিটো আমি মূল উৎসৱৰ দিন বুলি ধৰি লওঁ, আমাৰ ৰাতিপুৱা 8:30 বজাত ধৰ্ম ধ্বজা উত্তোলন কৰা হয় আৰু এতিয়া আমাৰ নগৰত সমাদল হৰিনাম কীৰ্তন গৈছে আৰু অলপ সময় পিছত ইয়াতে সহস্ৰাধিক বৈষ্ণৱ বাপ বান্ধৱে আহি ইয়াত বৈকুণ্ঠৰ যি পবিত্ৰ বস্তু হৰিনাম কীৰ্তনৰ নাম প্ৰসংগত ভাগ ল'ব আৰু সন্ধিয়াৰ ভাগলৈ আমাৰ মহাপুৰুষীয়া ধৰ্মানুষ্ঠানী সভাৰ কৃষ্টি শাখাৰ দ্বাৰা অভিনীত হ'ব আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ শেষখন অংকীয়া নাট ৰাম বিজয়। আৰু অহাকাইলৈ আমাৰ একাদশীৰ তিথি। একাদশীত আমি অহাকালি ৰাতিপুৱা আইসকলৰ শোভাযাত্ৰা আছে, বাপুসকলৰ প্ৰসংগ আছে আৰু আবেলি আমাৰ মহাপুৰুষীয়া ধৰ্মালোচনী সভাৰ 99 সংখ্যক অধিৱেশন অনুষ্ঠিত হ'ব আৰু এই 99 সংখ্যক অধিৱেশনলৈকে আমি নিৰ্দিষ্ট বক্তা হিচাপে অসম চৰকাৰৰ মাননীয় শিক্ষা উপদেষ্টা ডক্টৰ ননিগোপাল মহন্ত বাবুক আমন্ত্ৰণ কৰিছোঁ। তেখেতে আহি ইয়াতে তেখেতৰ ভাষণ ৰাখিব আৰু সন্ধিয়াৰ ভাগলৈ আমাৰ কৃষ্টি শাখাৰ দ্বাৰা আমাৰ গুৰু দুজনাৰ যি কলাকৃষ্টি, সেই কলাকৃষ্টি ইয়াতে প্ৰদৰ্শিত হ'ব আৰু পৰহিলৈ দ্বাদশী তিথি অৰ্থাৎ শেষ দিনৰ উৎসৱত আমাৰ ৰাতিপুৱা নৈমিত্তিক প্ৰাণ প্ৰসংগ হৈ থাকিব। কিন্তু যিহেতু আমি অহাবাৰ আমাৰ মহাপুৰুষীয়া ধৰ্মালোচনী সভাৰ শতবৰ্ষ উৎসৱ উদযাপন কৰিম, সেয়ে অহা পৰহি দিনাখন শুক্ৰবাৰে ৰাতিপুৱা 8:30 বজাত আমাৰ ধৰ্ম শতবৰ্ষৰ পতাকা উত্তোলন কৰা হ'ব। তাৰপিছত জাগৰণ যাত্ৰা এটা আমাৰ বহু সংখ্যক হাজাৰ হাজাৰ যুৱক যুৱতী আই মাতৃ বাপ বান্ধৱৰ দ্বাৰা এখন গোটেই বৃহত্তৰ শুৱালকুছি নগৰত আমাৰ এটা শোভাযাত্ৰা হ'ব জাগৰণ যাত্ৰা হিচাপে। আৰু আবেলিৰ ভাগত আমাৰ প্ৰচাৰকৰ দ্বাৰা এখন আলোচনা চক্ৰ হ'ব আৰু এই আলোচনা চক্ৰ